নমস্কাৰ আজি ৰাতিপুৱাই ৰাজ্যৰ লগতে ভাৰতবৰ্ষৰ কেইবাটাও ধামাকা খবৰ যুগুত হৈছে বৃহৎ ডাঙৰ খবৰ মোদী চৰকাৰ আজি ভাঙিব আজি প্ৰথমে আৰম্ভ হৈছে বিজেপিৰ মণিপুৰ চৰকাৰ ভাঙিব তাৰপিছত মোদী চৰকাৰ বৃহৎ ডাঙৰ কেলেংকাৰীত ফচিছে তাৰ লগতে ইতিমধ্যে এক ধামাকা খবৰ ৰাহুল গান্ধীৰ বৃহৎ জয় প্ৰথমটো খবৰ মোদী চৰকাৰ পতন এই মুহূৰ্তত এটা সৰ্ববৃহৎ ডাঙৰ খবৰ বিজেপি নেতৃত্বাধীন পতন ঘটাৰ দিশে বিজেপিৰ নেতৃত্বাধীন মণিপুৰ চৰকাৰ প্ৰথমটো লাইভ আপডেট আপোনালোকৰ বাবে লৈ আহিছোঁ কিয়নো মোদী চৰকাৰ আজি ভাঙি যাব এই মুহূৰ্তৰ সৰ্ববৃহৎ ডাঙৰ খবৰ মণিপুৰ চৰকাৰৰ সৈতে সমৰ্থন উঠাই ল'লে কুকি পিপলছ মিত্ৰজে আজি সম্পূৰ্ণভাৱে সমৰ্থন উঠাই লৈছে উঠাই লৈছে তাৰপিছত এতিয়া বিজেপি চৰকাৰ দুভাগ ভাঙি যাব যে সেই কথা নিশ্চিত পুনৰ ইতিমধ্যে নিৰ্বাচন হ'ব বিজেপিৰ নেতৃত্বাধীন মণিপুৰ চৰকাৰ মুখ্যম আঘাত এই মুহূৰ্তৰ সৰ্ববৃহৎ ডাঙৰ খবৰ ৰাহুল গান্ধী ইতিমধ্যে মণিপুৰ ইতিমধ্যে ভ্ৰমণৰ পিছতে এই মুহূৰ্তত এক বৃহৎ ডাঙৰ সলনি হৈছে দেশৰ ৰাজনীতি বিজেপিৰ নেতৃত্বাধীন মণিপুৰ চৰকাৰ মুখ্যম আঘাত আৰু ইতিমধ্যে চৰকাৰ সম্পূৰ্ণৰূপে ভাঙি দুভাগ হৈ পৰিব এতিয়া লগৰ খবৰো এই মুহূৰ্তত বৃহৎ কেলেংকাৰীত ফচিছে নৰেন্দ্ৰ মোদী চৰকাৰ সাতটা বৃহৎ কেলেংকাৰী যিকোনো মুহূৰ্তত ৰাষ্ট্ৰপতিয়ে মোদী চৰকাৰ কেন্দ্ৰীয় চৰকাৰ ভংগ কৰিব পাৰে এটা জৰুৰী খবৰ আহি পৰিছে কিয়নো যি চৰকাৰে দুৰ্নীতিমুক্ত কথা কয় বিজেপি চৰকাৰে আজি সাতটা দুৰ্নীতিত বৃহৎ ডাঙৰ ফচন দিছে এই মুহূৰ্তৰ সৰ্ববৃহৎ ডাঙৰ আপডেট লৈ আহিছোঁ সংসদত কেগে দাখিল কৰা প্ৰতিবেদন অনুমোদিত ইতিমধ্যে অনিয়োগ ইচ্ছুক লৈ মোদী চৰকাৰৰ বিৰুদ্ধে কংগ্ৰেছৰ তৰফৰ কংগ্ৰেছে উত্থাপন কৰিছে সাতটাকৈ বৃহৎ ডাঙৰ অভিযোগ কংগ্ৰেছৰ এই অভিযোগৰ পিছতে মোদী চৰকাৰ যিকোনো মুহূৰ্তত ভাঙি যাব মোদী চৰকাৰক আক্ৰমণ কংগ্ৰেছে উত্থাপন কৰিছে সাতটাকৈ কেলেংকাৰী অভিযোগ যি কেলেংকাৰী এতিয়া বিপদ অনিবাৰ্য কৰিছে মোদী চৰকাৰ এই মুহূৰ্তৰ সৰ্ববৃহৎ ডাঙৰ খবৰ দেশৰ ৰাজনীতি উলট পালট হৈ যাব এতিয়া যিকোনো মুহূৰ্তত কংগ্ৰেছৰ মুখপাত্ৰ সুপ্ৰিয়া সিনহাতে কয় যে ইতিমধ্যে সাতটা বৃহৎ ডাঙৰ কেলেংকাৰী এতিয়া মোদী চৰকাৰ পোহৰলৈ আহিছে তাৰপিছতে বুকু কঁপি উঠিছে নৰেন্দ্ৰ মোদীৰ প্ৰধানমন্ত্ৰী মোদীৰ উত্তৰ বিচাৰি কংগ্ৰেছে উত্থাপন কৰিছে লোকসভাত ইতিমধ্যে এই মুহূৰ্তত আৰু সাতটা কেলেংকাৰীৰ বিৰুদ্ধে কংগ্ৰেছে এই উত্থাপন বিচাৰি উত্তৰ বিচাৰিছে মোদী চৰকাৰৰ তৰফৰ পৰা পাছৰ খবৰটো কেন্দ্ৰৰ পিছত এতিয়া অসমতো বিজেপি সম্পূৰ্ণৰূপে টছ নছ হৈছে আজি কেবিনেট মৰ্যাদা এৰিলে বিজেপিৰ কেন্দ্ৰীয় মন্ত্ৰী এই মুহূৰ্তত হিমন্ত বিশ্ব শৰ্মাৰ ভেটি টছ নছ হৈছে এই মুহূৰ্তত অসমতো বিজেপিৰ মুখ্যম আঘাত কেনো কেবিনেট মৰ্যাদা এৰিলে বিজেপিৰ কেন্দ্ৰীয় মন্ত্ৰী প্ৰাক্তন মন্ত্ৰী ৰাজেন গোহাঁই মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে তীব্ৰ বিষয়ত ৰাজেন গোহাঁই সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে নগাঁও সমষ্টিৰ আনৰ হাতত গতাই দিয়া হ'ল বুলি মন্তব্য গোহাঁই ৰাজেন গোহাঁই কয় কেৱল মিয়াৰ ভোট নালাগে বুলি ক'লে নহয়তো মই পূৰ্বৰে আপত্তি দৰ্শাইছিলোঁ মুখ্যমন্ত্ৰীক জনাইছিলোঁ মোক প্ৰতিশ্ৰুতি দিছিল কিন্তু সেয়া নহ'ল অসমে আৰু হিন্দুৰ ৰক্ষাৰ কৰিব বুলি তেওঁ মুখেৰেহে কয় হাতে কামে বসুন্ধৰা আঁচনি এটা বিশেষ সম্প্ৰদায়কহে আগস্থান দিয়ে বুলি উল্লেখ কৰিছে আৰু হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে বিস্ফোৰণ ঘটাইছে বিজেপিৰ মানুহে বিজেপিৰ বিধায়ক বিজেপিৰ মন্ত্ৰীয়ে পাছৰ খবৰ এই মুহূৰ্তত মুছলমানৰ বিৰুদ্ধে বৃহৎ ডাঙৰ অভিযান চলিছে হিংসাত্মক ঘটনা বজৰং দলত যি আক্ৰমণ দুই বজৰং দলত ইতিমধ্যে আক্ৰমণ হিন্দু মুছলমানৰ মাজত তাৰপিছতে আৰক্ষীয়ে গুলি আহিছে হাৰিয়ানাত নোহৰ হিংসাৰ পাছতে আৰক্ষীয়ে এফালৰ পৰা এতিয়া এনকাউণ্টাৰ কৰিছে পুনৰ দুজনক এনকাউণ্টাৰ মুছলমানক এই মুহূৰ্তৰ বিগ ব্ৰেকিং বিজেপিৰ চৰকাৰে এতিয়া একশ্যন আৰম্ভ কৰিছে মুছলমানৰ বিৰুদ্ধে হাৰিয়ানা পুলিচৰ একশ্যন আৰম্ভ যি বজৰং দল আৰু মুছলমানৰ বজৰং দলৰ মাজত যি সংঘাত হৈছিল তাৰপিছতে সমগ্ৰ দেশজুৰি বিয়পি পৰিছিল হিংসাত্মক ঘটনা হাৰিয়ানাৰ হিন্দু মুছলমানৰ হিংসাত্মক ঘটনা দেশজুৰি বিয়পি পৰিছিল কিন্তু এই মুহূৰ্তত শোভাযাত্ৰালৈ লক্ষ্য কৰি নিক্ষেপ কৰা লোকৰ বিৰুদ্ধে একশ্যন ঘোষণা নিহত হিংসাৰ অভিযুক্ত লৈ লক্ষ্য কৰি আৰক্ষীৰ গুলীচালনা আৰু অভিযুক্ত ইতিমধ্যে গুলী আহিছে আৰক্ষীয়ে এনকাউণ্টাৰৰ পিছতে গ্ৰেপ্তাৰ কৰিছে হিংসাত জড়িত দুটা লোকক হাৰিয়ানা নহ হিংসাৰে জড়িত ইতিমধ্যে লোকক এনকাউণ্টাৰ ঘোষণা কৰিছে আৰক্ষীৰ তৰফৰ পৰা পাছৰ খবৰ অতি নিলজ্জ গা নমশিয়ৰি উঠা ঘটনা এগৰাকী মহিলাৰ সৈতে ঘটিছে অতি ভয়ানক আপোনাক শুনিলে আপুনি গম পালে গা নমশিয়ৰি উঠিব এগৰাকী মহিলাক কিদৰে উলংগ কৰি এই কাণ্ড কৰিছে কিন্তু প্ৰথমে এগৰাকী মহিলাক উলংগ কৰি মাৰপিট লগতে ধৰ্ষণ কৰিছিল তাৰপিছতে মহিলাগৰাকী কৰিলে এই কাণ্ড এই মুহূৰ্তত নিজ স্বামীয়ে মহিলাগৰাকীক বান্ধি লৈ এই উলংগ কৰি এই কাণ্ড কৰিছে আৰু মহিলাগৰাকীক ইতিমধ্যে প্ৰথমে উলংগ কৰি ধৰ্ষণ তাৰপিছতে মহিলাগৰাকীক গোপন অংগ বেজীৰে চিলাই কৰি দিলে আৰু পত্নীৰ ইতিমধ্যে গোপন অংগ চিলাই কৰি দিলে স্বামীয়ে আৰু সেই সূত্ৰ খবৰ অনুসৰি 55 বছৰীয়া স্বামীৰ পত্নীৰ সৈতে একোখন গাঁৱৰ এগৰাকী ব্যক্তিৰ সৈতে
অবৈধ সম্পৰ্ক আছে বুলি দীৰ্ঘদিনৰ পৰা সন্দেহ কৰি আহিছিল। তাৰ ফলত সংঘটিত হৈছে এই নিলজ্জ ঘটনা। ব্যক্তিগৰাকীয়ে প্ৰায় নিজৰ পত্নীক সন্দেহৰ প্ৰায় মাৰধৰ কৰিছিল, কিন্তু অলপতে অভিযুক্ত ব্যক্তিজনে পুনৰ পত্নীক সন্দেহৰ ইতিমধ্যে বৰ্ষপতি হৈ মাৰধৰ কৰে আৰু ইতিমধ্যে অৱশেষত বেজীৰে পত্নীৰ গোপন অংগ চিলাই দিয়ে আৰু মহিলাগৰাকী কোনোমতে ঘৰৰ পৰা পলাই আহে। আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে থানাত এটা গোচৰ দাখিল কৰে আৰু অনিল চুংকৰ নামৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই ইতিমধ্যে একচন ঘোষণা কৰিছে। মহিলাগৰাকীক চিকিৎসা পৰীক্ষাৰ বাবে পৰীক্ষাত তেওঁ গোপন অংগত চিলাই কৰাটো নিশ্চিত হয় বুলি জানিব পৰা গৈছে। কিমান শিহৰণকাৰী, কিমান ভয়াৱহ ঘটনা সংঘটিত কৰিছে চক। এগৰাকী মহিলাক ইতিমধ্যে গোপন অংগত চিলাই মাৰ কৰি দিছে পৰকীয় প্ৰেমৰ সন্দেহত। পাছৰটো খবৰ, বিজেপিৰ নেত্ৰী ইতিমধ্যে ঘৰ হত্যাকাণ্ড নে আত্মহত্যাৰ ঘটনাৰ পিছতেই এতিয়া ইজনৰ পিছত সিজন বিজেপিৰ শীৰ্ষ বাগা বাগা নেতা বিপদত পৰিছে। এই মুহূৰ্তত দীবন ডেকাক গ্ৰেপ্তাৰ কৰিছে। এটা ব্ৰিক ব্ৰেকিং আপডেট লৈ আহিছোঁ। দীবন ডেকাক গ্ৰেপ্তাৰ আৰক্ষী গুৱাহাটী আৰক্ষী পুৱা 8:15 পৰা চলাইছিল জেৰা। নিজে হাজিৰ হৈছিল দীবন ডেকা ইতিমধ্যে চান্দমাৰী আৰক্ষী থানাত। চান্দমাৰী আৰক্ষীক গ্ৰেপ্তাৰ কৰা দীবন ডেকাক হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশৰ পাছতেই সকলো বিজেপিৰ এতিয়া নেতাক পালি নেতাক এতিয়া গ্ৰেপ্তাৰ হৈ কৰিছে এফালৰ পৰা আৰক্ষীয়ে। ইন্দ্ৰাণীৰ তহবিলদাৰৰ ফটো ভাইৰেল কাণ্ডত সাঙুৰ খাইছিল দীবন ডেকাৰ নাম। দীবন ডেকা, ইন্দ্ৰাণী আৰু ৰিয়া নামৰ মহিলাগৰাকীক এটা ভিডিঅ' কলা ভাইৰেল হৈছিল। আজি পুৱা চান্দমাৰী থানাত হাজিৰ হৈছিল দীবন ডেকা আৰু হাফ পেণ্ট টি-চাৰ্ট পিন্ধি হাজিৰ হৈছিল চান্দমাৰী আৰক্ষী থানাত। আৰু দীবন ডেকাই সিদ্ধাৰ্থ ভট্টাচাৰ্যক দিছিল ইন্দ্ৰাণীৰ ফটো। ভাইৰেল হৈছিল দীবন ডেকা আৰু ৰিয়া দাসৰ ফোন কল। ফোন কলত সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ নাম কৈছিল দীবন ডেকা, দীবন আৰু ৰিয়াই। আৰু ইন্দ্ৰাণীৰ মৃত্যুৰ পূৰ্বে দীবন ডেকা, ৰিয়া আৰু ইন্দ্ৰাণীৰ মাজত এটা ফোন কল ভাইৰেল হৈছিল। আৰু এই অডিঅ' ক্লিপটোত দীবন ডেকাই কৈছিল, ইন্দ্ৰাণী মোৰ দ্বাৰা এইটো বহুত ডাঙৰ ভুল হৈছে, মই বহুত ডাঙৰ পাপ কৰিছোঁ, মই তোমাৰ ভৰিত ধৰালৈকে ৰেডি আছোঁ, তুমি মোক যি শাস্তি দিয়া মই জীৱনত মাখি কেতিয়াও ইতিমধ্যে এটাও মাৰি পোৱা নাই, মই বেকাৰ 26 জেলত জেল খাই আহিছোঁ, মই যেতিয়া বিজেপি কৰিছিলোঁ তেতিয়া বিজেপিৰ কোনো ডাঙৰ লিডাৰ নাছিল, আজি মই ইমান ঘৃণনীয় কাম এটা কৰিছোঁ, আজি নিজৰ সন্মুখত লাজ পাইছোঁ, তোমাৰ মই চেণ্ডেলৰ কোপ খোৱাৰ যোগ্য নহয় ইন্দ্ৰাণী। আৰু এই ভাইৰেল ক্লিপ, ভিডিঅ' ক্লিপ ভাইৰেল হৈছিল আৰু তুমি যি শাস্তি দিয়া যেনেকৈ কোৱা সেইমতে কৰিম, মই কোনো মহিলাৰ চৰিত্ৰত দাগ নলগাওঁ বুলি কৈছিল। কিন্তু তাৰ পিছতে হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত এতিয়া বিজেপিৰ নেতা দীবন ডেকাক চান্দমাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। পাছৰটো খবৰ, আগন্তুক 5 ৰাজ্যত ধাৰাসাৰী বৰষুণ, সতৰ্কবাণী জাৰি কৰিছে, কোনো নোলাব। এই মুহূৰ্তত এক বৃহৎ ডাঙৰ খবৰ, কিয়নো এইকেইদিন অত্যন্ত গৰমে ধৰিছে সমগ্ৰ ৰাজ্য। ৰাজ্যত বিভিন্ন প্ৰান্তত বিভিন্ন তাপমাত্ৰা ইতিমধ্যে যথেষ্ট বৃদ্ধি পাইছে। গৰমৰ পৰা তাপমান পাবলৈ বিভিন্নজনে বিভিন্ন উপায় অৱলম্বন কৰিছে। তাপমাত্ৰা বৃদ্ধিৰ লগে লগে স্বাভাৱিক জনজীৱনো ইয়াৰ প্ৰভাৱ পৰে। তাৰ মাজতে বতৰ বিজ্ঞান কেন্দ্ৰই আহিছে এক সুখবৰ। এই মুহূৰ্তত খবৰে যেন গৰমৰ পৰা কিছু সকাহ দিব গৈ আছে। আৰু এই মুহূৰ্তত ভাৰতীয় বতৰ বিজ্ঞানে ইতিমধ্যে সতৰ্কবাণী জাৰি কৰাৰ লগতে ৰাজ্যৰ কেইবাখনো জিলাত ধাৰাসাৰ বৰষুণ হ'ব। বিশেষকৈ ৰেড এলাৰ্ট জাৰি কৰিছে 5 জিলাত। নামনি অসমৰ নলবাৰী, বৰপেটা, বঙাইগাঁও, চিৰাং, কোকৰাঝাৰ জিলাত বৰষুণৰ অধিক সম্ভাৱনা। ভাৰতীয় বতৰ বিজ্ঞান বিভাগে আঞ্চলিক বতৰ বিজ্ঞানে ইতিমধ্যে কেন্দ্ৰই এই সন্দৰ্ভত এইকেইখন জিলাৰ মোবাইল গ্ৰাহকলৈ সতৰ্কবাণীও প্ৰেৰণ কৰা দেখিবলৈ